Hey everyone, মই সৈনিকা আৰু আপোনালোক সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছো আৰু আপোনালোকক যে দেখাইছো এই ঘড়ীটো মানে বেয়া হৈ গৈছে আৰু ইয়াৰ মানে গ্লাছখনো ভাঙি গলে দেখা পাইছে গ্লাছখন ভাঙি গল সেইকাৰণে মই ভাবিছো এখন দেখিবলৈ ঘড়ীটো যে মানে বাউণ্ডৰীটো ইমানেই ধুনীয়া তাক মই এতিয়া কিবা এটা মানে কৰিম বুলি এটা কি কৰিম ভিডিওটো আপোনালোকে চাই দেখিলে গম পাই যাব তেতিয়াহলে ভিডিওটো শেষলৈকে চাই থাককচোন আৰু যিসকলে আজি নতুনকৈ চাই আছে তেওঁলোকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব এতিয়া প্ৰথমতে মই এইগিডাল কাটাগিডাল এৰুৱাই লম তে আপোনালোকে ভিডিওটো চাই থাককচোন মই খুলি লৈছো কি হল জেঠি এটা কোবাই আছে জেঠি এটা কোনটো ওলাই গল কত পৰিলে গল ওলাই কত গল কত পৰিলে ইয়াৰ ভিডিঅ'ত উঠিছিলে নেকি উঠিছে সেইকাৰণে মানে এই জেঠিটো বেয়া কৰি আছিলে এনেকৈ আছিলে জেঠিটো কলা ন নে বগা কলা কলাই হওক বগাই হওক জেঠি আৰু মই চাই লওঁ দেই কাটি দিছো দেই চাই পেলাই দে এইটো এৰুৱাই দিলোঁ এতিয়া আকৌ এইটো তেনেকৈ জইন কৰি ল'ম কাৰণ ৱাল হেংগিং কৰিবৰ কাৰণে এইটো লাগিব ব্লেক টিপটো লৈ এইটো এতিয়া এনেকৈ বন্ধ কৰি দিম কাৰণ আপোনালোকে এতিয়া দেখা পালেই যে কিমান এটা জেঠি সোমাই আছিলে পাছত মানে দিগদাৰ হ'ব ন জেঠি সোমাই গ'লে সেইকাৰণে ভাবিছোঁ এইটো এনেকৈ বন্ধ কৰি লওঁ তেতিয়া একো সোমাব নোৱাৰিব আৰু নহ'লে একদম পুৰা লেতেৰাও হৈ যায় তো হৈ গ'ল বন্ধ ধুনীয়াকৈ আৰু এতিয়া এইপিনৰ আছে ফুটাটো ইয়াতো অকণমান এনেকৈ দিয়ে দিওঁ কাৰণ ফুটাটো বন্ধ হৈ যাব এইটো হৈ গ'ল বন্ধ অফ কৰ এতিয়া উলিয়াই লৈছোঁ এলবাম ফটোৰ এলবাম আৰু এতিয়া আপোনালোকে এলবাম দেখি গম পাইছে আৰু মই কি কৰিম এতিয়া ইয়াত এলবামৰ ভিতৰৰ ফটোখিনি যদি আপোনালোকৰ চাবলৈ মন আছে তেতিয়াহ'লে কমেণ্টত জনাব এতিয়া মই গোটেই ফটোখিনি দেখাই নিদিওঁ বাৰু ইয়াৰ পৰা এতিয়া মই চিলেক্ট কৰিম চিলেক্ট কৰি পেলাই তাৰপিছত ইয়াত মই ধুনীয়াকৈ লগাম এতিয়া লগাওঁতে আপোনালোকক দেখাম বাৰু মই প্ৰথমতে ফটোখিনি চিলেক্ট কৰি লওঁ ফটোখিনি চিলেক্ট কৰি হৈ গ'ল আৰু ফটোখিনি এতিয়া মই ইয়াত ভৰাই পেলাই ধুনীয়াকৈ লগাই দিম তাৰপিছত আপোনালোকে চাই থাকক এতিয়া লগাই লওঁ তাৰ পাছত আপোনালোকক ধুনীয়াকৈ দেখাম গোটেইখিনি ফটো নেদেখাওঁ কাৰণ ভিডিঅ'টো আপোনালোকে শেষলৈকে চালে গম পাই যাব কি ফটো লগাইছোঁ বাৰু এখন দেখা পালেই আৰু এনেকৈ লগাই দিম এতিয়া 4খন ধুনীয়া আগফালে ফটো লগোৱাটো হৈ গ'ল আৰু এতিয়া এনেকৈ ধুনীয়াকৈ পলিথিন লগাই দিম যাতে ফটোখিনি বেয়া হৈ নাযায় ইয়াত ধৰা লগাই দিম কেনেকৈ কি লগাই আছোঁ আপোনালোকে চাই থাককচোন বাৰু আমাৰ মই হাতে দি ধৰিবলৈ পৰা নাই এৰি দিয়া এইটো হাত এৰি দিয়া এইটো হাত এৰি দিয়া এতিয়া লগাই দিছোঁ আৰু টাইট ফিটিঙত লগাব লাগিব যে
এতিয়া দেখাইছোঁ আপোনালোকক ফাইনেল লুকটো কেনেকুৱা হৈছে। এইটো ফটো ফ্ৰেমটো আপোনালোকে জনাব। আৰু আপোনালোকেও যদি এনেকৈ মানে ঘৰত যদি কিবা এনেকুৱা ঘড়ী ঘড়ী আছে আপোনালোকে পেলাই নিদি এনেদৰে ধুনীয়াকৈ ফটো ফ্ৰেম এনেকৈ বনাব পাৰিব। আৰু এইবিলাকতো এলবামত থাকিলে আজিকালি কোনেনো মেলি চোৱা হয় নহয় জানো, মেলি চোৱা নহয়। সেইকাৰণে এনেকৈ লগাই পেলাই এনেকৈ ৱালত হেংগিং কৰি দিলে ধুনীয়াকৈ আপোনালোকে যেতিয়াই মন চকু যাব কিবা এটা ভালো লাগে নহয়নে। এতিয়া ইয়াত থকাখিনি আপোনালোকে চিনি পাইছে নাই পিছে মানুহখিনি। এতিয়া মই দেখাই দিছোঁ, এয়া এওঁ আৰু এয়া মই, আমাৰ এয়া বিয়াৰ ফটো। এয়া আমি বিয়াৰ পাছত প্ৰথম গৈছিলোঁ কল্যাণী মন্দিৰলৈ, তাৰ ফটো হয়। আৰু এয়া আমি কল্যাণী মন্দিৰ যে গৈছিলোঁ তাতেই আমি উঠিছিলোঁ। মোৰ শাহুমা আৰু শাহুখুৰী আৰু মই। আৰু এইখন হৈছে আমি তেজপুৰৰ বিয়া এখন খাবলৈ গৈছিলোঁ আৰু মানে বিয়া খাবলৈ যাওঁতে তাতে উঠিছিলোঁ মা আৰু মই, আমি দুজনী। এইখিনি এটা স্মৃতি হৈ থাকি যায়, সেইকাৰণে এনেকৈ বনাই পেলালোঁ। আপোনালোকে এইটোখন চাই কেনেকুৱা লাগিলে কমেণ্টত জনাবলৈ নাপাহৰিব। আৰু যিসকলে নতুনকৈ চাই আছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ।